So hey yo, what is up guys? Ki khabar apunga? Akha jo color bhal mu namo jol chori. Apna swagatam jo sama YouTube channel V vlog asolai. So guys, aji hoy 15 August aru aji ami goisu cycle rider. Dito independence day. Sobbare jao. Ibar jam. Ibar beshi long no hoy. Ibar goisu Bilasi para Mahamaya Mandir Bogri bari 78 km. So etia sob keta ahi ase mane ami yate lai lai line up korisu. Aru agot kejon man rukhi ase. Yote yotok log dhoribo lagil. তে এটা ভাইকেটা আছে ইফালে আমাৰ পেন্টার আৰু এখন পোষ্টাৰ এখন ভাইটিয়ে বনাইলে আছে 75th ইনডিপেন্ডেন্স ডে সাইকেল রাইড দা সোসাইটি মাস্ট বি বেটার দেন দা ইনডিভিজুয়ালি টু হয় মোটিভ তাছ লিড মই কৰি আছো দেন আমাৰ ডেস্টিনেশন ব্লক সো ইয়াতে আছে আৰু ইয়াতে আছে আমাৰ দুল্লভ ভাই তাছ ইয়াতে আছে অপূর্ব ভাই আৰু একদম পুৰা ঠাণ্ডা ঠাণ্ডা কৰি রেডি আৰু ইয়াতে আমাৰ ধন ধন ভাই আহি পাল ইহঁতৰ কিবা বোলে চাইকেলৰ প্ৰব্লেম আছে মাজৰে তাৰপিছত ইফালে আমাৰ গৌতম ভাই সবকেইটা ৰেডি আৰু আছে কেইজনমান আকৌ তিনিজনমান চ' এতিয়া গৈ থাকোঁ বলক চ' ইয়াতে এতিয়া চাইকেলৰ কাম চলি আছে কাৰণ চাইকেলখন ৰাস্তাতে আধা ৰাস্তাত বেয়া হৈছে চ' আগতে কৰি লওক কাৰণ এতিয়া বহুত দূৰ যাব আছে আৰু এয়া চাওক চ' আৰু দুটা ভাই আমাৰ লগত আহি গ'ল জইন কৰি ইফালে আমাৰ ধনঞ্জয় ভাই প্লাস ইফালে আছে আমাৰ লোহিত ভাই সো এটা সবকেটা যাম আর আগর রুকি আছে জনাজিৎ ভাই তাই বাসুগাঁও আমার কারণে রুকি আছে বহুত দেরি পড়া সো এটা বেশি দেরি নকরো ব্লক গই থাকো তো গাইস এটা গই আছো আর বাসুগাঁও পা আমার বেশি দূর নাই আর রাস্তা তো সব কি ধুনিয়া বাপরে পুরা বেয়া গরম দিছে আর এই গরম মানে পুরা রাইডিং এগুলা পিনে বহুত প্রবলেম পারে কো নাই ভারত মাতা কি জয় কিনে তো এক নাই বলক সো গাইজ ফাইনালি আহি পাইছোঁ বাসুগাঁও আৰু এতিয়া বাসুগাঁওত আছোঁ আৰু এইটো চিনিয়ৰ চিটিজেন বাসুগাঁও আৰু দুজন ভাই আহি আছে আমাৰ লগত জইন হ'ব তাৰপিছত আমি ওলাই যাম মহামায়া মন্দিৰৰ কাৰণে আৰু অলপ পিছতে ইহঁতে আহি যাব বেছি দেৰি নকৰোঁ আৰু এতিয়াও বহুত দূৰ আছে 56 কিলোমিটাৰ্ছ আছে এতিয়াও বহুত দূৰ যাব আছে অলপ মুখ চুখ ধুলিলোঁ ফ্ৰেছ হ'লোঁ সিহঁতৰ কাৰণে ৰখি আছোঁ অহাৰ পিছত আমিও গুচি যাম চ' ভিডিঅ' চাই থাকক এণ্ডলৈকে আমি সকলোৱে ইয়াতে ৰেষ্ট কৰি আছিলোঁ আৰু ইয়াতে এটা ছাবস্ক্রাইবাৰ ভাই লগ পাই গলো বহুত ভাল লাগিল ভাই কি নাম তোমাৰ মোৰ নাম প্ৰিয়ব্ৰত ৰায় আচ্ছা অ মানে আমি এতিয়া ইয়াতে ৰিল শ্বুট কৰিম মানে সো হঠাৎ ভাই আহি দেখা পাৰা ৰুকি হুদি উজ্জ্বল দানাত মই কলো অ তাৰছত ভিডিঅ' চাইছ বহুত ভাল লাগিছে তোমাৰ চেনেল আছে নেকি অ সো ভাইটিৰ এটা চেনেল আছে নামটো কৈ দিয়া ষ্টেটাছ ভিডিঅ' সো যদি আপোনালোকে এতিয়া লাগে চেনেলটো চনাই গৈ চাব লিংকটো থাকিব ডেসক্রিপশনত সাবস্ক্রাইব কৰি দিবা ভাইটিক সাপোর্ট কৰক একদম কণমানি ভাইটি হয় সো সকলোৱে গৈ মৰম দেখাও আৰু উজ্জ্বল দাই বহুত কষ্ট কৰি আছে তো আপোনালোকে পুৰা সাবস্ক্রাইব কৰিব চেনেলটো তো অতি অনকালে ঠিক হ'ব লাগে থ্যাংক ইউ সো মাচ আৰু বহুত জল এতিয়া ইয়াতে অলপ ৰেষ্ট কৰো তাৰপিছত ওলাই যাম এটা থ্যাংক ইউ সো গাইজ গৈছিলোঁ মহামায়া আৰু এটা বেয়াকৈ এক্সিডেণ্ট হৈ গ'ল অলপ ভালেখিনি বেয়াকৈ হ'ল ফাৰ্ষ্ট অফ অল এইটো চাওক বহুত বেয়াকৈ ডুব পালোঁ বাট মেইন হ'ল মই গ্লাভছ হেলমেটৰ কাৰণে একো নহ'ল আৰু ইফালে চাওক চাইকেল চাওক পুৰা গিয়াৰ ছেটটো মোৰ এইটো পুৰা ভাঙি গ'ল আৰু এতিয়া এইটো যিহেতু ৰিপ্লেচ নহ'ব চ' মই পুৰা ছিষ্টেমটো চেঞ্জ কৰিব লাগিব ইফালে পুৰা কৈছে এইটো গিয়াৰ এটা কাম নকৰে আৰু ইয়াৰ চাওক একো কাম নাই এইটোৰ দেন এইটো চাওক ব্ৰেকটো পুৰা ভাঙি গৈছে মোৰ ইয়াৰ পৰা পুৰা ভাঙিল চব গ'ল উৎপাদি কৰি বাইকলা কেইটামান একদম বেয়া মানে উৎপাত কৰি চলাই আহি আছিল চ' তাৰপিছত কি হ'ল আমি সবকেইটা লাইনত গৈ আছিলোঁ আৰু বাইক ইহঁতে পাঁচ ছয়জনমান আছিল ইহঁতে বাইকত একদম মানে বহুত বেয়াকৈ উৎপাদি কৰি চলাই আছিল চ' তাৰপিছত ইয়াতে কি হ'ল মই চলাই থাকোঁতে মই যিটো লিড কৰিছিলোঁ মই একদম আগত তো আহি ডাইৰেক্ট খুন্দা মাৰি দিছে মোক খুন্দা মাৰি মই একদম চেচৰা খাই পৰি গৈছোঁ আৰু তাতে পৰা মানে যোনখিনিত মই এক্সিডেণ্ট হ'লোঁ কিন্তু আপোনালোকে থাম্বনেইলত মানে ফটোটো চাইছে একচুৱেলি তাৰ পৰা আমি লগালগ ওলাই আহিলোঁ কাৰণ বহুত মানুহ জমা হৈ গৈছিল ভিৰ হৈ গ'ল তাৰ কাৰণে এতিয়া অলপ ছাইডত আহি ভিডিঅ'টো কৰি আছোঁ এই বাইকলাকেইটা মানে ইমান বেয়াকৈ আহিছে মানে মদ চদ খাই লৈছিল ড্ৰিংক কৰি চলিছে তাৰ কাৰণে কওঁ ড্ৰিংক কৰিব নালাগে চ' ইহঁতে একদম বেয়াকৈ মানে আহিছে আহি একদম মানে মই চলাই আছিলোঁ আৰু মোৰ এই ছাইড দি পুৰা লগাই দিছে লগাই মানে একদম মই একদম চাইকেলখন লগত চেট চেৰা খাই পৰিছোঁ চ' ফাৰ্ষ্ট অফ অল এইটো মই বহুত বেয়াকৈ ডুব পালোঁ দেন আহক চাইকেলখন দেখাইছোঁ এইটো চাওক মোৰ চাইকেলৰ যোনটো এই গিয়াৰটো এইটো পুৰা ভাঙি গৈছে এইটো কাম নকৰে আৰু এয়া একদম কাম নকৰে তাৰপিছত ইফাল দিও এইটো পুৰা ভাঙি গৈছে একদম মোৰ দুটা গিয়াৰ পুৰা ভাঙি গ'ল ব্ৰেক আগৰ ব্ৰেকটো এইটো চাওক এইটো চাওক আগৰ ব্ৰেকটো ভাঙি গৈছে একদম এই যে চাওক একো কাম নকৰে মই লেফ্ট হেণ্ডখনো এতিয়া ভালকৈ ইউজ কৰিব পৰা নাই
আমি আহি আছিলোঁ মানে আৰু এটা মেইন ভাল কথা আছিল যে মূলৰ ছেফটি গেছ কিনি আছিল মই এনেকৈ পৰাতে হেলমেটটোৰ কাৰণে মোৰ মাথাটো নাফাটিল আৰু যিটো গ্লাভছ আছিল গ্লাভছৰ এই বস্তুটো চাওক মোৰ খোলা খাই গৈছে ডাইৰেক্ট এনেকৈ মই কিবা কৰি দিছিলোঁ এইটো চাওক এইটো এনেকৈ গাৰ্ড এটা থাকে চ' মোৰ এইটো খোলা খাই একদম পৰি গৈছে ৰাস্তাত আৰু এইটো বেয়াকৈ একদম চাল গৈছে ইখন আছিল যিহেতু তাৰ কাৰণে অলপ বাচিলোঁ আৰু মানে ইমান বেয়াকৈ ইহঁতে চাইকেল মানে আমাক মোক খুন্দাইছে আৰু চ' যিহেতু সবকেইটাই পিছফালতে আছিল মোৰ আৰু মই আমি অলপ নৰ্মেল স্পীড আছোঁ মিডিয়ামত চ' আমাৰ তাতে কি হ'ল গোটেইকেইটা হঠাৎ আহি একদম ব্ৰেক চেক মাৰি গোটেইকেইটা মানে অলপৰ কাৰণে আৰু ডাঙৰ এটা এক্সিডেণ্ট হোৱা নাই চ' একো নাই যিটো হয় সেইটো ভালৰ কাৰণে আমি চব বস্তু পজিটিভ ল'ব লাগে এতিয়া ধৰক মোৰ এইখিনি হৈছে যদি বাই চান্স মই ক'ৰবাত হাইৱে চাইৱে যদি মোৰ এনেকৈ এক্সিডেণ্ট হয় মই একদম বেয়াকৈ পৰি গ'লোঁ হয় তাৰপিছত যদি আৰু গাড়ী চাড়ী আহি আৰু খুন্দা মাৰি দিলোঁ হয় চ' এইটো এটা বেছি বেয়া হ'ল হয় চ' একো নাই অলৱেজ বি পজিটিভ এইখিনি একো নাই যদি বাই চান্স মোৰ হাত ভৰি ভাঙি যদি মই ৰাস্তাত পৰি হস্পিটেলত পৰি থাকিব পাৰিলোঁ হয় কি ঠিক চ' একো নাই বি পজিটিভ চাইকেল লাগে সদায় পজিটিভ একো নাই আৰু খৰচা এতিয়া বহি গ'ল ভালেখিনি আৰু চাইকেলত চ' গাইছ এতিয়া আছোঁ গুৰুংদাহঁতৰ ঘৰত আৰু যিহেতু জানে আপোনালোকে যে মোৰ যোৱা টাইমতে এতিয়া এক্সিডেণ্ট হৈ গ'ল চ' এতিয়া একদম চাইকেলখন লৈ যাব নোৱাৰিম কাৰণ এইটোতো হৈছে চকাটো একদম এইফালে আহি গৈছে আৰু চাইকেলখন একদম টানিব পৰা অৱস্থাত নাই চ' এইখন লোড দি লৈ যাব লাগিব এতিয়া আছোঁ গুৰুংদাহঁতৰ ঘৰত এয়া চ' গুৰুংদাই মানে মোৰ কাৰণে অলপ বস্তু ল'ব গৈছে মানে মেডিচিনখিনি মানে ফাৰ্ষ্ট এইড কিনা আছে এইটো লগাই চগাই তাৰপিছত আমি ওলাই যাম আৰু বেছি দেৰি নকৰিম কাৰণ একদম অৱস্থা বেয়া বৌ এই আমাৰ বৌ ওলাইছে অঁ চ' যিয়ে নহওক এতিয়া আজি ইয়াতে থ'ম তাৰপিছত কেইদিনমান দুদিনমান পিছত আহি আৰু চাইকেলখন লৈ যাম মই চ' এইফালে কৈ দিলোঁ চাইকেলখন পাৰ্ক আৰু ফ্লেগখন খুলি ল'লোঁ লৈ যাম চাওক একদম অৱস্থা নাই আৰু চকাটো চাওক নাই বাৰু এইফালে পূৰা সোমাই গৈছে চ' এতিয়া উপায় নাই আৰু ইয়াতে থৈ যাম তাৰপিছত দুই তিনিদিনমান পিছত আহি আকৌ লৈ যাম এতিয়া ফাইনেলি গুৰুংদাক দেখাব পাৰিলোঁ চ' বহুত ভাল ভাল লাগিল গুৰুংদা কি ভাল লাগিব মোৰ বেয়া লাগিছে শুনি পেলাই আজি উই ব্লগাৰ্ছ ইঞ্জিয়ৰ্ড হৈছে কোনো কথা নাই আৰু বেছি হ'ল হয় ভগৱান আছে কাৰণে তোমাৰ এইখিনিতে হ'ল কিন্তু বি কেয়াৰফুল আৰু মই এইটোৱে মেছেজ দিব খোজোঁ যে আমাৰ যিসকলে এই স্বাধীনতা দিৱস উদযাপন কৰি আছে উলহ মালহেৰে কৰি আছে ৰং বিৰঙী তিৰংগালৈ ভাইটিসকলেও বিভিন্ন ঠাইলৈকে ভ্ৰমণ কৰি আছে এই ভ্ৰমণত যাতে ৰাস্তাত কাৰো একো বিঘিনি নহওক আৰু সৰুকৈ এটা এক্সিডেণ্ট হৈ গ'ল মানে ভাইটিৰ ভুলৰ কাৰণে নহয় ভুল অন্য এজনৰ যিসকল বাইকাৰ আছিল তেওঁলোকে মানে উৎপতীয়া স্বভাৱৰ আছিলে ভাইটিক খুন্দিয়াই থৈ গ'ল তাতকৈ হয়তো বেছি হ'ব পাৰিলে মই এইটোৱে ৰিকুৱেষ্ট কৰোঁ যে আপোনালোকে স্বাধীনতা দিৱস উদযাপন কৰক মনাওক অলপ ৰং ৰহইচ লাগে কিন্তু অতিমাত্ৰা হ'ব নালাগে হয়তো কোনোবাই ড্ৰিংক কৰিব পাৰে সেইধৰণে নকৰিব কাৰণ আমাৰ ভাৰতৰ স্বাধীনতা দিৱস আজি 76 75 বছৰ গৰকিলে গতিকে তাতে দুই এটা সৰু সুৰা এই ধৰণৰ ঘটনা যদি হয় নিশ্চয় আমি ভগৱানে নকৰক তাতকৈ আৰু বেয়া নহওক আমি সকলোৱে মৰ্মাহত হওঁ আৰু মই এটা মেছেজ দিব খোজোঁ যিহেতু উই ব্লগাৰ্ছে এটা খুব ভাল কাম কৰি আছে তেওঁ বিভিন্ন ঠাইত চাইক্লিং কৰি গৈ আছে অল আছাম কৰিছা ন তুমি অল আছাম আৰু তোমাৰ মটৰটো কি আছিলে ছেভ নেচাৰ বেন প্লাষ্টিক টোটেলি এওঁ ছেভ নেচাৰ ব্লেণ্ড বেন প্লাষ্টিক এইটো আপোনালোকে সকলোৱে জানে সঁচাই আমি প্লাষ্টিকে কি কি ক্ষতি কৰিব পাৰে সেইবোৰ বস্তু আমি ব্যৱহাৰ কৰিব নালাগে আমি ব্যৱহাৰ কৰিব ৰিচাইক্লিং হোৱা বস্তুবিলাক গতিকে তাৰ ওপৰত তেওঁ এটা শ্লোগান দি পেলাই গোটেই অসম ভ্ৰমণ কৰিলে অলৰেডি আৰু আজিৰ মটৰটো সেইটো আছিল স্বাধীনতা দিৱস উদযাপনৰ লগতে এইবোৰ মেছেজ দিয়া কিন্তু দুৰ্ঘটনাবশতঃ সৰুকৈ এটা এক্সিডেণ্ট হৈ গ'ল আৰু বেছিকৈ হোৱা নাই যদিও এটা ভাল লাগিছে কি তেওঁলোকে নিজৰ গন্তব্যস্থলী বগৰীবাৰী মহামায়া থানলৈকে যাব মাৰ আশীষ ল'ব গতিকে মই উইচ কৰিছোঁ ভালকৈ যোৱা থেংক ইউ ছ' মাছ গুৰুংবা থেংক ইউ ভাৰত মাতা কি ভাৰত মাতা কি ভাৰত মাতা কি চৌকাই চাইকেলখন থ'লোঁ গুৰুংদাহঁতৰ ঘৰত আৰু চৌকাইছ এতিয়া ইয়াতে অলপ ৰেষ্ট লৈ আছোঁ আৰু লাহে লাহে ইয়াত ইয়াৰ পৰা এইবাৰ ওলাই যাম মহামায়া মন্দিৰলৈকে চৌকাইছ মহামায়াৰ পৰাতো আহিলোঁ তাৰপিছত মানে কি হ'ল মহামায়াত তেনেকৈ ভিডিঅ' বনোৱা হোৱা নাছিল চ' মানে নবনালে তেনেকৈ আৰু ৰাতিও হৈ আছিল লাহে লাহে চ' তাৰ কাৰণে কেতিয়ামান এনেই চিনেমেটিক লৈছিলোঁ আৰু মন্দিৰটো কেতিয়াবা আছে ক্লিপ ভিডিঅ' চ' এতিয়া আপোনালোকে সেইখিনি ক্লিপকে এনজয় কৰক আৰু উপায় নাই যিহেতু এক্সিডেণ্ট এক্সিডেণ্ট হৈ অৱস্থা বেয়া হৈ গৈছে জানে চাইকেল এতিয়া গুৰুংদাহঁতৰ ঘৰতে আছে চ' আপোনালোকে এই চিনেমেটিকখিনি এনজয় কৰক
গাইস খরাই পালো আর এক ভিডিও সিজন নকরি লয়ে যেটো একদম এসিয়ান সিজন হয় মনসন ডাউন হই আছে সো ইতে এইবিলাক সব এইবিলাক এটা সাফা করি আছে মানে একদম গরম পানি দি ইয়া গরম পানি আছে একদম বোর্ডে কে সাফা করিব লাগিব এইখিনি সব একদম মানে তেজ কেটামান মানে তেজ উলাই উলাই লাগি ধরেছে মানে এটা ওইখিনি উলা অলপ দিগদারি আছে বাট এখন নাই আজি তেনেকুৱা আৰু ভিডিওটো এই হল আৰু একো নাই আৰু সো গাইজ এতিয়া আজি হয় নেক্সট ডে আৰু ধনবাইটি আজি যাব ওলাইছে সো গাইজ যাবলৈ ল'লো আৰু সো ভাল লাগা নাই মানে দুদিন একলগে থাকিলো সো যাবলৈ ল'লো উপায় নাই আৰু কি লাগিব আৰু বহুত জলদি আৰু এটা আমি দুজনে মিলি এটা ৰাইড কৰিম আৰু বেছিও হ'ব পাৰে বাট আমি এটা কিবা প্লেনিং কৰিছোঁ এতিয়া নহয় কেইদিনমান পিছত হ'ব এইটো আৰু কালি যিটো ৰাইডৰ পৰা আহিলোঁ আহিছে এতিয়া ভাইটিক অলপ আগবঢ়াই থৈ আহোঁ মই কাৰণ মোৰ চাইকেলখনতো নাইয়ে খোজকাঢ়ি খোজকাঢ়ি মই অলপ দূৰ থৈ আহোঁ মানে দেখাই দিওঁ ৰাস্তাখিনি যিটো অলপ আমি গাঁৱত থাকোঁ চ' তাৰ পৰা যাব পাৰিব আৰু মই ডাইৰেক্ট মেইন হাইৱেতে উঠাই দিম ভাইটিক আৰু মোৰো বেয়া লাগিব কাৰণ ইমান দুদিন মোৰ লগতে আছিল আমি একেলগে থাকিছোঁ ফূৰ্তি কৰিলোঁ তাৰ কাৰণে আৰু বাট একো নাই আৰু এদিন আহিলে এইবাৰ এটা পিকনিক হ'ব আমাকে দাঁত আৰু ক'ত হ'ব সেইটো আপোনালোকে ভিডিঅ'টো চালেহে গম পাব টাইম আছে এতিয়া হ'ব আৰু চ' ভাইটি এইবাৰ থৈ আহোঁ আৰু ভাইটিৰ চেনেল এটা আছে ধনছ ব্লগ বুলি সকলোৱে জানে ডিছক্ৰিপশ্যন লিংকটো থাকিব ছাবস্ক্ৰাইব কৰক এতিয়া 350 হৈ আছে না ছাবস্ক্ৰাইবাৰ্ছ চ' জলদি 350 নহয় 500 নহয় 1K নহয় 10K 100K চব কৈ দিয়ক জলদি জলদি ভাইটিক ছাপৰ্ট কৰক চাওক ই ইমান সৰু বয়সত মানিকপুৰৰ পৰা চাইকেল চলাই ইমান দূৰলৈকে আহিছে আমাৰতো এইখিনি ক্ষমতাই নাছিল মইতো তেতিয়াও ট্ৰেইনত হৈহে মানে ইমান ডাঙৰ হৈহে মই অলাচামটো কৰিলোঁ আৰু তেতিয়া ইমান সৰু হৈ ইমান দূৰলৈকে আহিছে আৰু চ' ইয়াকো চেলিউট দিছোঁ কাৰণ এইখিনি বয়সত আমি আমাৰ গাঁৱতে ঘূৰিছিলোঁ এনেকৈ বাহিৰত যোৱাই নাছিলোঁ বাট যিয়ে নহওক এতিয়া ভাইটিক দিওঁ বাই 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 চ' গাইজ আজি যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব আৰু 2K ওচৰত আছোঁ চ' 2K ছাবস্ক্ৰাইবাৰ জলদি কৈ দিয়ক বাই বাই